আদিবাসী আইকন লক্ষ্মী ওৰাঙৰ নেতৃত্বত আৰু সদৌ আদিবাসী ছাত্ৰ সন্থাৰ বিশ্বনাথ জিলাৰ সহযোগত কঁপাই তোলে বিশ্বনাথ উপায়ুক্তৰ কাৰ্যালয়। আদিবাসীসকলৰ জনজাতিকৰণ আৰু আদিবাসীসকলৰ বিভিন্ন সমস্যাৰ দাবী লৈ এক বিশাল পদযাত্ৰা উলিয়াই প্ৰতিবাদকাৰীসকলে। বিশ্বনাথ চাৰিআলি জপবাৰীৰ পৰা বিশ্বনাথ উপায়ুক্তৰ কাৰ্যালয়লৈকে প্ৰায় প্ৰতিবাদকাৰীয়ে সমদল উলিয়াই উপস্থিত হয় বিশ্বনাথ জিলা উপায়ুক্তৰ কাৰ্যালয়ত। ইয়াৰ পিছত প্ৰতিবাদকাৰীসকলে উপায়ুক্ত কাৰ্যালয় ঘেৰাও কৰি বহু সময় ধৰি ধৰ্ণা কাৰ্যসূচী গ্ৰহণ কৰে। বিভিন্ন সময়ত আদিবাসীসকলৰ সমস্যা সন্দৰ্ভত মাত মাতি অহা আদিবাসী আইকন লক্ষ্মী ওৰাঙৰ নেতৃত্বত অহা প্ৰতিবাদকাৰীসকলে ব্যাপক প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে চৰকাৰক কঠোৰ সমালোচনা কৰে। প্ৰতিবাদৰ অন্তত প্ৰতিবাদকাৰীসকলে বিভিন্ন দাবী সম্বলিত স্মাৰক পত্ৰ বিশ্বনাথ জিলা উপায়ুক্তৰ জৰিয়তে প্ৰেৰণ কৰে। আজি আপোনালোকে দেখিছে আমাৰ লক্ষ্মী ওৰাং ডাঙৰীয়ানীৰ নেতৃত্বত আজি বিশ্বনাথ জিলাৰ গাঁৱে ভূঞে বাগিচা আজি সকলো অঞ্চলৰ পৰা আজি হাজাৰ হাজাৰ লোক ওলাই আহিছে। আজি লক্ষ্মী ওৰাং ডাঙৰীয়ানীৰ যিটো প্ৰতিবাদী কাৰ্যসূচী, এই কাৰ্যসূচীত আদিবাসী ছাত্ৰ সংস্থাকে ধৰি আজি আমাৰ আদিবাসী জনগোষ্ঠীৰ যিবিলাক সংগঠন আছে আজি সকলোৱে একত্ৰিতভাৱে ওলাই আহিছে। আৰু আমি এটাই আহ্বান জনাব বিচাৰিছোঁ অসম চৰকাৰ আৰু ভাৰত চৰকাৰক, যে 2020 চনৰ ভিতৰত যদি আমাৰ যিটো সাংবিধানিক অধিকাৰ জনজাতিৰ মৰ্যাদা যদি আমাক প্ৰদান নকৰে, তেনেহ'লে আমি আদিবাসী ছাত্ৰ সংস্থাকে ধৰি লক্ষ্মী ওৰাং ডাঙৰীয়া আমি গাঁৱে ভূঞে বিজেপি চৰকাৰৰ বিৰুদ্ধে এই ধৰণৰ সংগ্ৰাম গঢ়ি তুলিম আৰু বিজেপি চৰকাৰক আমি উৎখাত কৰাৰ এটা সংকল্প আজি আমি গ্ৰহণ কৰিম। কাৰণ আমি দেখিছোঁ যে যোৱা দিনবিলাকত কংগ্ৰেছ চৰকাৰে এই জনজাতিৰ বিষয়টো লৈ তেওঁলোকে 15 বছৰ আমাক তেওঁলোকে এই বিষয়টো লৈ ৰাজনীতি কৰিছে। আৰু ঠিক আমি বিজেপি চৰকাৰবিলাকো দেখিছোঁ যে তেওঁলোকে ইলেকশ্যনৰ আগ মুহূৰ্তত আদিবাসীসকলক জনজাতিৰ মৰ্যাদা প্ৰদান কৰা হ'ব বুলি ভুৱা প্ৰতিশ্ৰুতি দি তেওঁলোকে আদিবাসীসকলক বিপদে পৰিচালিত কৰি অহা আমি দেখা পাইছোঁ। আৰু তেওঁলোকে সস্তীয়া ৰাজনীতি কৰিছে। আমি ফ্ৰী চাউল বিচৰা নাই, আমি ফ্ৰী চাউল চেনী বিচৰা নাই। আমাক লাগে আমাৰ সাংবিধানিক অধিকাৰ, আমাক জনজাতিৰ মৰ্যাদা লাগিব, আমাৰ ভূমি পট্টাৰ অধিকাৰ লাগিব, আৰু চাহ শ্ৰমিকৰ যিটো ন্যূনতম মজুৰি 351 টকা মজুৰি প্ৰদান কৰিব লাগিব। আমাক আমি বহুত দেখিলোঁ, কংগ্ৰেছক দেখিলোঁ, কিন্তু একেখন নীতিৰে বিজেপি চৰকাৰৰ। বিশ্বনাথৰ পৰা সুৰঞ্জন গগৈ, অসম টুডে।